আৰু প্ৰাইচটো কিমান কৈছে এখন জি সকলে লম বুলি ভাবি আছে টাটা হৰিয়াৰ ইয়াত কন্টেক্ট কৰিব পাৰিব নতুন জিখন লম বুলি হৈছে কালৰ চাইৰ একদম নতুন হৈ আছে আৰু নেক্সট এখন আছে এখন 2022 ভেনু হুন্ডাই ভেনু আৰু প্ৰাইচটো কিমান লাগাইছে এখন নেক্সট আছে এখন সুইফট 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 হেক্স ন আৰু লাগি আছে এলয় লাগি আছে আৰু কিমানৰ হয় মডেলটো এইটিনৰ লাষ্টৰ ন আৰু প্ৰাইচটো কিমান ৰাখিছে এখন প্ৰত্যেকখন গাড়ী আপোনাৰ অৰিজিনেল পেইণ্টৰ পাব প্ৰত্যেকখন গাড়ীয়ে জি গাড়ী লৈ আৰু ডিলাৰৰ পৰা কিছুমান সৰু সুৰা কিবা কিবি যদি কাম থাকে সেইখিনি কৰি দিব হয় হয় আৰু আহিবলৈ টেষ্ট ড্ৰাইভ ল'ব পাৰিব নহয় নিশ্চয় নমস্কাৰ বন্ধুসকল কি খবৰ হয় সকলো ভালেই আছে আশা কৰোঁ সকলো ভালেই থাকক আপোনালোকেও বাৰু এখন ছেকেণ্ড হেণ্ড গাড়ী ল'ম বুলি ভাবি আছে নেকি যদি গাড়ী এখন ল'ম বুলি ভাবি আছে তেন্তে আজিৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে স্ক্ৰীণত চাই থাকিব গোলাঘাটৰ এটা ছেকেণ্ড হেণ্ড গাড়ী শ্ব'ৰুমত মই এই ভিডিঅ'টো বনাইছিলোঁগৈ আৰু কি কি গাড়ী আছে গোটেইখিনি এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চালে আপোনালোকে দেখিবই আৰু গাড়ীৰ ক্ষেত্ৰত যোনখিনি মই দেখিলোঁ গাড়ীখিনি একদম নতুন হৈ আছে নেক্সটো শ্ব'ৰুম কণ্ডিশ্যন বুলি ক'ব লাগিব গাড়ীখিনি মই যিমানখিনি দেখিলোঁ আপোনালোকে ভিডিঅ'টো চালেতো কম পাব কিন্তু যদি কোনোবাই লওঁ বুলি ভাবে ডাইৰেক্ট গৈ নিজে চাবগৈ পাৰিব কাৰণ এটকীয়া দুটকীয়া বস্তু এটা আপোনালোকে ল'বলৈ নাযায় কাৰণ লাখটকীয়া বস্তু এটা যেতিয়া ল'ব সেইটো কাৰণে গাড়ী এখন আপোনালোকে নিজে গৈ প্ৰথমতে ভালকৈ চাই আহিব যদি ভাল দেখে ল'ব আৰু মোৰ হিচাপত আপোনালোকৰ নিশ্চয় পচন্দ হ'ব গাড়ীসমূহ বহুত ধুনীয়া ধুনীয়া কণ্ডিশ্যনৰ হৈ আছে আৰু দেখিবলৈ একদম নতুন নতুন হৈ আছে নেক্সটো শ্ব'ৰুম কণ্ডিশ্যন আৰু গোলাঘাটৰ পৰা আপোনালোকে 1 কিলোমিটাৰমান গ'লে হয় শ্ব'ৰুমটোলৈ মেইন টাউনৰ পৰা ক'ত আছেতো আপোনালোকে কণ্টেক্ট কৰি কণ্টেক্ট নাম্বাৰটো আহি আছে তাত গৈ আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব কণ্টেক্ট নাম্বাৰটো আৰু মোৰ চেনেলটো 5000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'বলৈ গৈ আছে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে সেইটো কাৰণে জলদি জলদি 5000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক মই এনেকুৱা কিছুমান ভিডিঅ' মোৰ চেনেলটোত আপলোড কৰি থাকোঁ সেইটো কাৰণে 5000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক আৰু বলক এতিয়া আমি গাড়ীখিনি চাই লওঁ কি কি গাড়ী আছে শ্ব'ৰুমটো নহ'লে আজি আহিছোঁ গোলাঘাটত থকা এটা ছেকেণ্ড হেণ্ড গাড়ী শ্ব'ৰুমলৈ আৰু বহুত কম কম দামত দাদাহঁতে ইয়ালৈ গাড়ী কিছুমান আনিছে আৰু বহুত ধুনীয়া ধুনীয়া গাড়ী আনিছে কালেকশ্যন আৰু কি কি গাড়ী আছে আপোনাৰ গোটেইখিনি দেখুৱাম আৰু ডিলাৰৰ পৰা আপোনালোকে ফেচিলিটি কি কি পাব মানে সুবিধা প্ৰথম কথা হৈছে গাড়ী এখন ল'লেই নহ'ব আপোনালোকৰ সুবিধা কিছুমান লাগে প্ৰত্যেকজনকে আৰু ছেকেণ্ড হেণ্ড গাড়ীৰ ক্ষেত্ৰত এটা কাৰণে ভাল নতুন গাড়ী ল'লে যিমানখিনি আপোনালোকে কাগজ পত্ৰ কৰোঁতে পইচা যায় ছেকেণ্ড হেণ্ড গাড়ী যিখিনি কৰা থাকে গোটেইখিনি আপোনালোকে কি কি আৰু ফেচিলিটি আছে গোটেইখিনি আপোনালোকে গম পাব দাদাৰ নামটো প্ৰথমতে জানিবলৈ চেষ্টা কৰিম হয় হয় এটা আমাৰ ডিলাৰটো আছে আপোনাৰ মিছনপতি হয় হয় গোলাঘাট ৰোড হয় আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহে দাদাহঁতে কিবা অফাৰ দিব নেকি বা কিবা দাম কম বেছ কৰিব নেকি দাদাৰ পৰা জানি ল'ম এইফালে অংকুৰদা আছে অংকুৰদে জনাব এই তোমাৰ চেনেলটো চাই পেলাই আহে হয় হয় আমি কিবা এটা ডিছকাউণ্ট কৰি দিমগৈ আৰু গাড়ী কি কি আছে কালেকশ্যনত গাড়ী আছে ভালেমান ব্ৰেজা আছে ব্ৰেজা আছে হয় 2021 মডেলটো দেখিছে আপোনালোকে ব্ৰেজা কালাৰটো চাই লওক খুবেই ধুনীয়া হৈ আছে আৰু আপোনালোকক অকণমান মই বাহিৰৰ পৰা ইণ্টেৰিয়ৰটো দেখুৱাবলৈ চেষ্টা কৰিম দেখিছে অলপ ইণ্টেৰিয়ৰটো আপোনালোকে চাই লওক দেখিছে একদম নতুন হৈ আছে ইণ্টেৰিয়ৰটো আপোনালোকে দেখিছে কিমান চলিছে গাড়ীখন 44,000 আৰু টায়াৰ দেখিছে একদম নতুন কণ্ডিশ্যন হৈ আছে টায়াৰটো আপোনালোকে চাই লওক আৰু এলয় বিল লাগি আছে নেকি নাই বেছ মডেলটো লাগি আহে অট'মেটিক আৰু যোনখিনি মই ক'লোঁ ডিলাৰৰ পৰা আপোনালোকৰ সুবিধাৰ ক্ষেত্ৰত গাড়ীখন ল'লেতো কাগজ পত্ৰ গোটেইখিনি কৰা থাকিব ফাৰ্ষ্ট পাৰ্টি ইঞ্চুৰেঞ্চ কৰি দিওঁ আমি ট্ৰেঞ্চফাৰ আমি কৰি দিম গাড়ীখন গাড়ীখনৰ মানে চব কাগজ পত্ৰ আমি ক্লিয়াৰ কৰি দিওঁ আৰু গাড়ী এখন ল'লে ডিলাৰৰ পৰা যদি নতুন গাড়ীখন লয় এতিয়া আপোনালোকে কাগজ পত্ৰ কৰোঁতে এইখন গাড়ী 2,00,000 টকামান এক্সট্ৰাকৈ যাব আপোনালোকৰ কিন্তু ইয়াৰ পৰা ল'লে গোটেইখিনি কাগজ পাতি আপোনালোকে ফ্ৰীকৈ পাব আৰু দাদাই ক'ব প্ৰাইচটো কিমান এতিয়া এইখনৰ এইখনৰ প্ৰাইচ আহিছোঁ আমি 750 আহে হয় হয় অলপ কম অলপ নেগোচিয়েবল কৰি দিব আৰু যদি নতুন ল'বলৈ যায় কিমানমান পৰে এতিয়া 12,00,000 পৰে কিন্তু আকৌ কাগজ পাতি কৰি মেলিতো এক্সট্ৰাকৈ কিবা এটা যায়গৈ সেইটো কাৰণে যদি এইখন লয় আপোনালোকে কম দামতে পাব দেখিলে আৰু নেক্সট এইখন আছে হুন্ডাই ভেনু আৰু প্ৰাইচটো কিমান লগাইছে এইখনৰ 820 আৰু এইখন দেখিছে টায়াৰ চাই লওক একদম নতুন হৈ আছে আৰু ছানৰূপ আছে ন দেখিছে ওপৰত ছানৰূপ আছে আৰু ইণ্টেৰিয়ৰটো অকণমান লগ আছে নেকি টেণ্টিলে আহিব আহিব আছে নেকি বাহিৰৰ পৰা মই ইণ্টেৰিয়ৰটো আপোনাক অলপমান দেখুৱাই দিছোঁ দেখিছে আৰু এণ্ড্ৰইড লাগি আছেনে এই অট'মেটিক লগা থাকে কোম্পানীৰ ভিতৰত ন আৰু গাড়ীখন মই অকণমান দেখুৱাই দিছোঁ আপোনাক কালাৰটো চাই লওক একদম দেখিছে কোনো স্ক্ৰেচ নাই গাড়ীখনৰ আৰু আপোনালোকৰ অৰিজিনেল পেইণ্টত থাকে গাড়ী অৰিজিনেল পেইণ্টত সকলো গাড়ী পাব এইটো শ্ব'ৰুমৰ আৰু এইফালে আছে ছুইফ্ট আৰু এইখনো দেখুৱাম ডিটেইলছ এইখন অলপমান দেখুৱাই লৈছোঁ আপোনালোকক চবফালৰ পৰা দেখিছে গাড়ীখন চাই লওক আৰু প্ৰাইচটো কিমান ক'লে এইখনৰ 820 হুণ্ডাই ভেনু চাই লওক 8,20,000 হুণ্ডাই ভেনু আৰু হয়তো আহিলেতো নেগচিয়েবলটো হ'ব এই নিশ্চয় আৰু নেক্সট এখন কি আছিলে ছুইফ্ট ন ইণ্টেৰিয়ৰটো মই এইখনৰ অলপমান দেখুৱাই ল'বলৈ আপোনাক চেষ্টা কৰিম এতিয়া
ইণ্টেৰিয়ৰটো আপোনাকে দেখিছে যে একদম নতুন হৈ আছে ইণ্টেৰিয়ৰটো আপোনাৰ সাইড আৰু সিট দেখিছে একদম নতুন হৈ আছে আৰু কিমানৰ কলে মডেলটো এখনৰ 22 ন নেক্সট আছে এখন সুইফট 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 হেক্স হয় ন আৰু লাগি আছে এলয় লাগি আছে আৰু কিমানৰ হয় মডেলটো এইটিনৰ লাষ্টৰ ন আৰু প্ৰাইচটো কিমান ৰাখিছে এখনৰ 575 গাড়ী নতুনে হৈ আছে গাড়ীখিনি পূৰা লাগি আছে ইখন সিখনকৈ সেইটো কাৰণে মই ইণ্টেৰিয়ৰটো আপোনাৰ বাহিৰৰ পৰা অলপমান দেখুৱাই দিছোঁ খুলি থৈছে ন ইণ্টেৰিয়ৰটো চাই লওক আপোনালোকে এণ্ড্ৰইড লাগি আছে ন বেক কেমেৰা এণ্ড্ৰইড আপোনালোকে এইখিনি নলগালে নলগালেও হ'ব আৰু ছুইফ্টৰ হয়তো নাহে এইখিনি এক্সট্ৰাকৈ লগাব লাগে এইখিনি দেখিছে আপোনালোকে এইখনত 15,000 টকা আপোনালোকৰ যাব এইখিনি আপোনালোকৰ খৰচা বাচি যাব আৰু এক্সট্ৰাকৈ বেক কেমেৰাও লাগি আছে গোটেইখিনি আপোনালোকৰ সেইখিনি বাজেটটো বাচি যাব আৰু এলয় লাগি আছে আৰু টায়াৰ দেখিছে আপোনালোকে চাই লওক একদম নতুন হৈ আছে টায়াৰো আৰু পেট্ৰলৰ ন এখন পেট্ৰলৰ হয় এখন নেক্সট আছে ৱেগেনৰ 2017 মডেলটো ন আৰু প্ৰাইচটো কিমান লগাইছে এখনৰ 385 ৱেগেনৰখন দেখিছে আপোনালোকে নতুনে হৈ আছে কালাৰ চাই লওক আপোনালোকে আৰু টায়াৰো একদম নতুন হৈ আছে আৰু গাড়ীখিনি যোনখিনি আপোনালোকে ৰখাইছে কোনো স্কেচ নাই নহয় ৰিপেণ্ট নাই ন অৰিজিনেল পেণ্টৰ গাড়ী আৰু এইখন ইণ্টেৰিয়ৰটো মোক অকণমান দেখুৱাই দিছোঁ আপোনালোকক ইণ্টেৰিয়ৰটো চাই লওক একদম নতুন হৈ আছে দেখিছেনে ভিতৰ যেতিয়া শ্ব'ৰুমৰ পৰা আহিলে যেনেকুৱা হৈ থাকে তেনেকুৱা হৈছে ইণ্টেৰিয়ৰ চাই লওক আপোনালোকে গাড়ীখন চাই লওক আৰু মডেলটো কিমানৰ ক'লে আপুনি 17 লাষ্টৰ ন গাড়ীখন মই আৰু অলপ দেখুৱাই দিছোঁ আপোনাক ভালকৈ চাই লওক গাড়ীখন 17ৰ লাষ্টৰ গাড়ী হয় 380 ক'লে ন 385 অঁ কিবা এটাতো নেগচিয়েবল কৰি দিব আৰু এইখনো হৈছে এল্ট' কে টেন নেকি অঁ কে10 অঁ এল্ট' কে10 প্ৰাইচটো কিমান কৈছে এখনৰ 360 দেখিছে নতুনেই হৈ আছে এল্ট' কোনোবাই যদি নতুন ল'ম বুলি ভাবি আছিলে এইখনো ল'ব পাৰিব কালাৰ একদম নতুন হৈ আছে আৰু যোনখিনি গাড়ী অৰিজিনেল ব্ৰেণ্ডৰ গাড়ী দেখিছে টায়াৰো চাই লওক আপোনালোকে তাৰ কণ্ডিশ্যন চাই লওক একদম নতুনেই হৈ আছে টায়াৰো আৰু এখন ফাৰ্ষ্ট অনাৰহে গোটেইখিনি গাড়ী যোনখিনি দেখুৱাইছোঁ গোটেইখিনি গাড়ী ফাৰ্ষ্ট অনাৰ হয় ইয়াৰ যিমানখিনি গাড়ী আছে আৰু প্ৰাইচ কিমান কৈছে এখনৰ 360 অঁ 360,000 লৈ যাব পাৰিব আৰু এইখনৰ আপোনাৰ ফাইনেন্সত যদি কোনোবাই ল'ব বিচাৰে এনেকুৱা গাড়ীখন কিমান দিব লাগিব ১,০০,০০০ টকা ন আৰু চিভিলৰ ওপৰত ডিপেণ্ড কৰে চাগে চিভিল যদি ভাল হয় অলপমান কমো হ'ব পাৰে আৰু এইখন আছে নেক্সট ৱেগেনাৰ নিউ লুকছৰ ন 20 চনৰ আৰু নিউ লুকছৰ ন অঁ আৰু টায়াৰ দেখিছে গোটেইখন গাড়ী একদম নতুন নতুন হৈ আছে আৰু প্ৰাইচটো এখনৰ কিমান কৈছে 490 গাড়ীখন চাই লওক আপোনালোকে 490 একদম নতুনে হৈ আছে আৰু এইখন হয়তো ল'বলৈ গ'লে 800,000 পৰে নতুন ল'বলৈ গ'লে হয় হয় আৰু নেক্সট আছে এইখন চুজুকীৰ নেক্সা আৰু প্ৰাইচটো নেক্সা ইজ পিকনিক ন অঁ প্ৰাইচটো কিমান কৈছে এখনৰ 545 দেখিছে এখন হয় হয় অঁ আৰু সেইখনৰ অকণমান ইণ্টেৰিয়ৰটো দেখুৱাই দিম মই লগ হৈ আছে নেকি বাহিৰৰ পৰা অলপমান দেখুৱাই দিছোঁ আপোনাক ইণ্টেৰিয়ৰ গোটেইখন গাড়ী একদম নতুন হৈ আছে এখন দেখিছে আপোনালোকে অকণো দাগিয়া নাই ইণ্টেৰিয়ৰত আৰু চাই লওক আপোনালোকে ক'তো স্ক্ৰেচ নাই আৰু টায়াৰ কণ্ডিশ্যন আপোনালোকে চাই লওক আৰু নেক্সট আছে এখন টাটা হেৰিয়াৰ আৰু প্ৰাইচটো কিমান কৈছে এইখনৰ 1570 নতুন ল'লেতো আপোনাৰ অঁ 22 লাখ ন নতুন আপোনাৰ 22 লাখ আহে টপ মডেল আহিছে টায়াৰ কণ্ডিশ্যন চাই লওক আপোনালোকে যিসকলে ল'ম বুলি ভাবি আছে টাটা হেৰিয়াৰ ইয়াত কণ্টেক্ট কৰিব পাৰিব নতুন যিখন ল'ম বুলি ভাবিছে কালাৰ চাই লওক একদম নতুন হৈ আছে কালাৰ জিলিকি আছে আহিছে ইণ্টেৰিয়ৰটো খুলি অকণমান দেখুৱাই দিব তাতে ইণ্টেৰিয়ৰটো আপোনালোকে চাই লওক গাড়ীখনৰ প্ৰথমতে ইণ্টেৰিয়ৰটো চাই লওক কালাৰৰ একদম নতুন দেখিছে নতুন যদি কোনোবাই ল'ম বুলি আহিছিলে আৰু ছিট কভাৰ চাই লওক নতুন আৰু এইখনৰ কিমান ক'লে প্ৰাইচটো 1570 দেখিছে আপোনালোকে আৰু প্ৰাইচ গোটেইখিনি ফিক্স নহয় আপোনালোকে নেগচিয়েবল পাব প্ৰাইচখিনি আৰু এইখনৰ যিসকলে ল'ম বুলি ভাবে যদি ফাইনেন্সত ল'ম বুলি ভাবে কিমান টকা দিব লাগিব ডাউন পে'মেণ্ট মিনিমাম 500,000 টকা দি লৈ যাব পাৰিব আৰু এনেই যদি ৩ লাখতো ওলাব আৰু EMI ক্ষেত্ৰত অলপমান ক'ব পাৰিব নেকি কিমানটো মান চিভিলৰ ওপৰত আৰু কেইবছৰৰ কাৰণে ল'ব পাৰিব এনেকুৱা এখন ল'লে ৩ বছৰ হয় ৫ বছৰ হয় আৰু EMI কথাও পাতিম বাৰু এতিয়া গাড়ীখিনি দেখুৱাই লওঁ বাকী কেইখন এইখন দেখুওৱা হ'ল সেইফালে আছে নেক্সট অঁ ছুইফ্টখন দেখুৱাই লওঁ নেকি আমি ছুইফ্ট কেইখন আছে আপোনালোকৰ কালেকশ্যনত ডিজায়াৰ এখন আৰু ছুইফ্ট দুখন আছে এইটো কালাৰ হেৰি এখন হোৱাইট কালাৰ ন এখন হোৱাইট কালাৰ এখন ব্লু হয় হয় আৰু এইখনক কিমান কৈছে প্ৰাইচটো ফ'ৰ এইটি ফাইভ হয় ডিজেলৰ নে পেট্ৰলৰ দেখিছে 485 আপোনাৰ বেলেগ ডিলাৰত যদি চাবলৈ যায় এইটো দামত গাড়ী নাহে ছুইফ্টৰ ইমান কম দামত চাই লওক আপোনালোকে গাড়ীখন নতুনেই হৈ আছে আৰু
টায়ার চাই লোক, ইণ্টেৰিয়ৰটো অকণমান নখৰি দিবলৈ মই চেষ্টা কৰিম। এখন আপোনালোকে ইণ্টেৰিয়ৰটো অলপমান চাই লওক কেনেকুৱা হৈ আছে, একদম নতুন দেখিছে, ছিট কভাৰ চাই লওক আৰু ভিতৰটো চাই লওক। কোনো গাড়ীৰ আপোনাক লোকে যদি ইয়াৰ পৰা লয় ৰিপেণ্ড নাপাব, আৰু বেক ৰিপেণ্ড গাড়ী নাই, আৰু বেক চাইডৰ পৰা অলপমান নখৰি দিছোঁ আপোনাৰ গাড়ীখন। টায়াৰ কণ্ডিশ্যন আপোনালোকক দেখুৱালৈ ভালকৈ ওপৰৰ পৰা চাই লওক। আপোনালোকে যদি লয় আপোনালোকে কণ্টেক্ট কৰিব পাৰিব, কণ্টেক্ট নাম্বাৰটো দিয়া থাকিবই। আৰু নেক্সট আছে এইফালে ডিজায়াৰ ন, এইখন আছে ছুইফ্ট ডিজায়াৰ। আৰু নিউ মডেলটো এইটো 2021 হয় মডেলটো, আৰু গাড়ীখন দেখিছে আপোনালোকে নতুনেই হৈ আছে গাড়ী। আৰু টায়াৰ চাই লওক, একদম নতুন টায়াৰ চাই লওক, নতুন টায়াৰ। আৰু প্ৰাইচ কিমান কৈছে এইখনৰ? 625 ন, লগ কৰি থোৱা আছে ন, দেখিছে আপোনালোকে। আৰু ফাইনেঞ্চত যদি কোনোবাই লয় কিমান টকা দিব লাগিব এইখনৰ? 2,25,00,000 টকা দিবলৈ, 1,50,000 টকা, চিভিলৰ ওপৰত ডিপেণ্ড কৰিব। মুঠতে আপোনালোকে আহি পেলাই প্ৰথমতে ইয়াত গাড়ীখন চাওক, কণ্টেক্ট কৰা ফোন নম্বৰ কণ্টেক্ট কৰি আহিব পাৰিব। আপোনালোকে যদি লোকেশ্যনটো নাজানে তেতিয়া মোক কণ্টেক্ট নাম্বাৰ দি দিম, দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব। আৰু নেক্সট এইখন বুকিং হ'ল নেকি? বুকিং হ'ল ন, এইখন বুকিং হৈ আছে, দাদাহঁতে বুকিং কৰিছে এখন গাড়ী। এখন i20 আছিলে ন? আৰু নেক্সট সেইফালে আছিলে বলেৰো আছে, এইখন আছে বলেৰো আপোনালোকে দেখিছে। আৰু কিমানৰ হয় মডেলটো? 2021ৰ মডেল, আৰু এলয় লাগি আছে ন, টায়াৰ নতুন, এলয় টায়াৰ গোটেইখিনি নতুনকৈ লগাই থোৱা আছে। আৰু প্ৰাইচ কিমান কৈছে এইখনৰ? 820। আৰু গাড়ী দেখিছে বহুত ধুনীয়া কণ্ডিশ্যনতে আছে, আপোনালোকে আহি পেলাই ইয়াত চাব পাৰিব গাড়ীখিনি। আৰু নেক্সট এখন আছে স্কৰ্পিঅ', আৰু প্ৰাইচ কিমান কৈছে এইখনৰ? 2014ৰ মডেল, 2014ৰ মডেলটো, আৰু প্ৰাইচ কিমান কৈছে এইখনৰ? 590। যদি কোনোবাই স্কৰ্পিঅ' ল'ম বুলি ভাবি আছিলে 590 লৈ যাব পাৰিব, 590,000 টকাত। আপোনালোকৰ ইণ্টেৰিয়ৰটো অকণমান দেখুৱাই দিছোঁ মই, চাই লওক ইণ্টেৰিয়ৰ একদম নতুনেই হৈ আছে দেখিছে এইখনৰ। আৰু ডিলাৰটোক কি বুলি ক'লে আকৌ এড্ৰেছটো লাষ্টত আপুনি অকণমান কৈ দিয়ক ক'ত আছিলে, তুমি নাম্বাৰ দি দিবা, কণ্টেক্ট নাম্বাৰ দিয়া থাকিব, আৰু আপোনাক স্ক্ৰীণতো আহি থাকিব কণ্টেক্ট নাম্বাৰ। আৰু আপোনালোকে প্ৰথমতে ক'ত আহিব লাগিব? গোলাঘাটৰ মেইন টাউনৰ পৰা, মেইন টাউনৰ পৰা তুমি মিছনপতি ৰোড, মিছনপতি ৰোড পৰা তুমি দেৰগাঁও জনটো ৰোড, হয় হয়, তাত মিছনপতি পাৰ হৈ অকণমান আহিলে পাব, আমাৰ অকণমান আহিলে পাই যাব। আৰু EMI সুবিধা আছে, ক'লোৱে সেইটো কথা, আপোনালোকে যোনখন গাড়ীয়ে লয়। আৰু কিমানৰ পৰা এই ৰিফাৰেঞ্চৰ সুবিধা হয়? ৰিফাৰেঞ্চ আপোনাৰ তোমাৰ 2014ৰ পৰা ওপৰৰ গাড়ী, 2014ৰ পৰা ওপৰৰ যি গাড়ীয়ে লয়। আৰু এইখিনি গাড়ী লয় প্ৰত্যেকখন গাড়ী আপোনালোকে অৰিজিনেল পেণ্টত পাব, প্ৰত্যেকখন গাড়ীয়ে যি গাড়ী লয়। আৰু ডিলাৰৰ পৰা কিছুমান সৰু সুৰা কিবা কিবি যদি কাম থাকে সেইখিনি কৰি দিব, হয় হয়। আৰু আহি পেলাই টেষ্ট ড্ৰাইভ ল'ব পাৰিব নহয় নিশ্চয়, আপোনাৰ টেষ্ট ড্ৰাইভ লৈ গাড়ী এখন চাই পেলাই তাৰপিছত নিব পাৰিব। সেইফালে এখন গাড়ী বুকিং হৈ আছে, আৰু দেখিছে গাড়ীখিনি দেখুৱালেও যথেষ্ট কালেকশ্যন আছে বুলি ক'ব লাগিব। নতুনকৈ গোলাঘাটত খুলিছে, বহুতে কৈ আছে ছেকেণ্ড হেণ্ড গাড়ীৰ ভিডিঅ' লাগে। আৰু আপোনালোকে দেখিছে এইটো শ্ব'ৰুম আছে, আৰু এন কাৰ ডিলছ আপোনালোকে দেখিছে, আৰু এইখন হাৰিয়াৰ। আৰু যোনে যি গাড়ী ল'ব বিচাৰে, এতিয়া বহাগ বিহু আহি আছে, তাৰ আগতে যদি কোনোবাই গাড়ী এখন ল'ম বুলি ভাবি আছে ইয়াৰ পৰা ল'ব পাৰিব। দেখিছে ধুনীয়া ধুনীয়া কালেকশ্যনত আছে, ছুইফ্ট বহুতে বিচাৰি থাকে, মোক ছেকেণ্ড হেণ্ড ছুইফ্ট লাগে, আৰু ছুইফ্টো ল'ব পাৰিব। আৰু তেনেকৈ যদি কোনোবাই কিবা যদি গাড়ী লাগে বুলি কয় আপোনালোকে আনি দিব পাৰিব নাই? বিচাৰি আনি দিব পাৰিব, কিন্তু কিবা এটা চাগে দি ল'ব লাগিব পে'মেণ্ট এটা, হয় হয়, বুকিং খৰচ এটা দি ল'ব লাগিব, কাৰণ গাড়ীখন আনিটো থৈ দিব নোৱাৰি ইয়াত।